নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছো আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো সুজিৰে বনাব পৰা লাৰুৰ এটা বিশেষ ৰেচিপি এই লাৰুটো খাবলৈ ইমান বেছি জুতি লগা হয় মুখত দিয়াৰ লগে লগে মুখতে পমি যোৱা এই লাৰু কেইটা বনোৱাৰ পদ্ধতিটো একেবাৰে সহজ আৰু ঘৰত থকা সামগ্ৰীখিনিৰে একেবাৰে সহজভাৱে আপোনালোকে এই ৰেচিপিটো চোৱাৰ পিছত লাৰু কেইটা বনাই ৰেডি কৰিব পাৰিব আহক তেনেহলে দৰকাৰী সামগ্ৰীখিনি চাই লওঁ আৰু বনোৱা আৰম্ভ কৰো পেনখন গৰম হৈছে এতিয়া ইয়াতে আধা কাপ ঘি দিছো ঘিখিনি ভালদৰে মেল্ট হ'ব দিম ভালদৰে গৰম হৈ ল'ব দিম গেছৰ ফ্লেমটো একেবাৰে সিমত ৰাখি প্ৰথমতে খিসমিস কেইটা ভাজি লম এক মুঠি খিসমিস দিছো মই আপোনালোকে যিমান ড্ৰাই ফ্ৰুটছ দিব বিচাৰে সেই হিচাপে কাজু খিসমিসৰ ব্যৱহাৰ কৰিব বেছিও দিব পাৰে বা নিদিলেও হৈ যাব কথা নাই মিহি মিহিকৈ কাজু লৈছো কাটি পেলাই হেও এমুঠি লৈছো মই খিসমিস কেইটা ভাজা হোৱাৰ পিছত কাজু কেইটা বহাই দিছো কাজুখিনি বেছি ব্ৰাউন কালাৰ হ'ব দিব নালাগে অকমান ৰঙচুৱা হলে উঠাই থৈ দিলো এতিয়া আকৌ ঘি এড কৰিব নালাগে হে আধা কাপ ঘি যে লৈছিলো এই আধা কাপ ঘিতে গুটেইখিনি লাৰু বনাই মই ৰেডি কৰি পেলাম সুজিখিনি ইয়াতে ঢালি দিলো এক কাপ সুজিৰ মই ব্যৱহাৰ কৰিছো আপোনালোকে যিমান লাৰু বনাব বিচাৰে সেই অনুপাতত সুজি লৈ ল'ব এতিয়া গেছৰ ফ্লেমটো যাতে অকমানো বঢ়াই নিদিয়ে সিমতে ৰাখি সুজিখিনি ভালদৰে ভাজিব লাগিব সুজিখিনি ভাজুতে মোৰ 10 পৰা 12 মিনিট সময় লাগি গ'ল সুজিখিনি ভালদৰে ভজা হোৱাৰ পিছত ইয়াতে মই ডেচিকেটেড কোকোনাটখিনি যোগ কৰি দিলো ডেচিকেটেড কোকোনাটটো মই 1 কাপ যোগ কৰিছো গতিকে সমান পৰিমাণৰ ডেচিকেটেড কোকোনাট আৰু সমান পৰিমাণৰ সুজি লাগিব এই লাৰুটো বনাওতে ডেচিকেটেড কোকোনাট দিয়াৰ পিছত 2 পৰা 3 মিনিট সময় ভাজিলে হৈ যাব বেছি সময় আকৌ ভাজিব নালাগে সুজি আৰু নাৰিকলখিনি ভজা হৈ গ'ল এতিয়া এখন কাঁহীত এইখিনি অকমান বহলাই থৈ দিলো ঠাণ্ডা হ'বৰ কাৰণে সাইডত ৰাখি দিলো এতিয়া পেনটোত 1 কাপ চেনি যোগ কৰিছো আৰু আধা কাপ পানী যোগ কৰিছো এতিয়া চেনিৰ পাক বনাই লম গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি চেনিৰ পাকটো বনাই লম চেনিৰ পাকটো হবত হৈছে এতিয়া ইলাচি 2-3টা ইলাচি গুৰি কৰি ইয়াতে এড কৰিম ইলাচিৰ গুৰি দিলে ফ্লেভাৰটো বৰ বঢ়িয়া হয় এতিয়া এডাল টাৰ হ'ব লাগিব চেনিৰ পাকৰ এয়া অকমান লৈ মই আপোনালোকক দেখাই দিছো এডাল টাৰ হৈছে লগে লগে গেছটো বন্ধ কৰি দিলো আৰু ইয়াতে প্ৰথমতে ভাজি থোৱা কাজু আৰু খিসমিসখিনি যোগ কৰি দিম আৰু এয়া ঠাণ্ডা হৈছে সুজি আৰু নাৰিকলৰ মিশ্ৰণটো ইয়াতে যোগ কৰি দিম আৰু এতিয়া ভালদৰে মিলাই দিম আপোনালোকে ধৰিব পাৰিছেনে সুজিখিনি গুটেই চেনি পানীখিনি সোক কৰি ল'ব আৰু 2 পৰা 3 মিনিট সময় ভালদৰে মই মিক্স কৰি আছো চেনিৰ পাকটো গৰম হৈ আছিল সুজিখিনি ঠাণ্ডা হৈছে যদিও ঠাণ্ডা পানীত হাতখন তিয়াই ল'ব লাগিব আৰু লাৰু কেইটা হাতেৰে চুব পৰা হোৱাৰ লগে লগে আপোনালোকে বান্ধিব লাগিব অকমান গৰম হৈ থাকিব লাগিব যদি একেবাৰে মিশ্ৰণটো ঠাণ্ডা হৈ যায় লাৰু বান্ধিবলৈ দিগদাৰ হ'ব গতিকে ফটাফট কামটো কৰিব প্ৰিয় দৰ্শক এয়া চাওক মই মিডিয়াম আকাৰৰ লাৰু বনাইছো আপোনালোকে নিজৰ পছন্দ অনুসৰি সৰু ডাঙৰ হিচাপে বনাব লাৰু কেইটা গোল কৰি বনোৱাৰ চেষ্টা কৰিব এইদৰে মই ফটাফট লাৰু কেইটা বান্ধি গৈছো একেবাৰে সহজ পদ্ধতি প্ৰিয় দৰ্শক খাবলৈ বহুত বেছি জুতি লগা হয় বিহু পূজা নাথাকিলেও এইদৰে মই লাৰু ঘৰত বনাই ৰাখো বাহিৰৰ পৰা অনা স্নেক্স চিপছত কৈ সৰু ঘৰৰ ল'ৰা ছোৱালী কেইটা যেহেতু এতিয়া ঘৰতে আছে কিবা কিবি খাই থাকিব বিচাৰে গতিকে এইদৰে লাৰু বনাই ঘৰত ৰাখো বাহিৰা বস্তু মই বেছি নুখুৱাও আশা ৰাখিছো আজিৰ এই ৰেচিপিটো চাই আপোনালোকেও এইদৰে সুজি নাৰিকলৰ লাৰু বনাই এবাৰ ট্ৰাই কৰিব খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব প্ৰিয় দৰ্শক ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰে যেন আৰু এই লাৰু কেইটা সম্পূৰ্ণকৈ বন্ধাৰ পিছত মই একেবাৰে ভালদৰে ঠাণ্ডা কৰি লম ৰুম টেম্পাৰেচাৰ কৰি লম আৰু ঠাণ্ডা হোৱাৰ পিছত যিকোনো এয়াৰটাইট কণ্টেইনাৰত ভৰাই ইয়াক আৰামছে মাহ ধৰি আপোনালোকে খাই থাকিব পাৰিব এই লাৰু বেয়া নহয় আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত ধন্যবাদ